তিনিচুকীয়া জিলাৰ কাকপথাৰ ন কঠালগুৰিৰ এক প্ৰতিভাৱান সুৰীয়া কণ্ঠ। এসময়ত আলফা বিচৰাৰ নামত ভাৰতীয় সেনাবাহিনীৰ অত্যাচাৰত অঞ্চলটোৰ লোকসকল ভালকৈ থাকিব পৰা নাছিল। আজি সেই অঞ্চলৰ এগৰাকী লুকাই থকা প্ৰতিভাৰ কণ্ঠশিল্পীক ৰাইজৰ আগত চিনাকি কৰাই দিব বিচাৰিছোঁ। তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটা সমষ্টিৰ অন্তৰ্গত ন কঠালগুৰি গাঁৱৰ অতি পিছপৰা ভিতৰুৱা অঞ্চলৰ এগৰাকী উদীয়মান কণ্ঠশিল্পী, নাম মনালিছা মৰাণ। নমস্কাৰ, মই সীমান্তৰ দ্বাৰা এটি গীত গাবলৈ লৈছোঁ। যদি ক'ৰবাত ভুল ভ্ৰান্তি হয় ক্ষমা কৰি দিব। যুৱতীগৰাকীৰ বুকুত দুৰন্ত হেঁপাহ, আকাশ চোৱাৰ মন, প্ৰতিভা থকাৰ পিছতো এইগৰাকী যুৱতীৰ আৰ্থিক অৱস্থা বেয়া বাবে থমকিবলগীয়া হৈছে। প্ৰচাৰ আৰু প্ৰসাৰৰ অভাৱত থমকি ৰৈছে তাইৰ প্ৰতিভা। বিহু, ঝুমুৰ, বিয়ানাম আৰু খেৰি বৰ্তমান সময়ত হেৰাই যাব ধৰিছে, কিন্তু তাই বিয়া, খেৰি, সুৰীয়া কণ্ঠত সুন্দৰকৈ গাব পাৰে। বিহু মঞ্চত গীত গাই দৰ্শকৰ হৃদয় আপ্লুত কৰি হৃদয় জিনিবলৈ সক্ষম হৈছিল যদিও প্ৰচাৰ কৰিব নোৱাৰাৰ বাবে আৰু নিজাববীয়াকৈ বাদ্যযন্ত্ৰ নথকাৰ বাবে স্থানীয় মঞ্চতে সীমাবদ্ধ থাকিব লগা হৈছে। ঘৰৰ আৰ্থিক অৱস্থা খুব শোচনীয়। দেউতাকৰ কমলাবাৰীৰ খেতি আছিল যদিও বৰ্তমান সেই খেতিও নাই। তুমি
ছাত্ৰীগৰাকী বৰ্তমান ডুমডুমা মহাবিদ্যালয়ত কলা শাখাৰ স্নাতক হস্ত ষাণ্মাসিকত অধ্যয়ন কৰি আছে। তিনিচুকীয়াৰ পৰা বিবেক বৰা, অসম টুডে'।